হাইস্কুল শিক্ষান্ত আৰু উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষা সন্দৰ্ভত দুই এটা দিনৰ ভিতৰতে হ'ব চূড়ান্ত সিদ্ধান্ত আৰু এবাৰ কিছু হলনি হ'ব শিক্ষক নিযুক্তি প্ৰক্ৰিয়াত জনতা ভৱনত বিত্তমন্ত্ৰীৰ হৈতে যুটীয়া সংবাদমেলৰ আয়োজন কৰি এই মন্তব্য কৰিছে শিক্ষামন্ত্ৰী ডক্টৰ ৰনোজ পেগুৱে লগতে শিক্ষামন্ত্ৰী গৰাকীয়ে ক'লে যে বিএড নথকা শিক্ষকক টিউটৰ হিচাপে নিযুক্তি দিয়া হৈছে 9503 গৰাকী টিউটৰ নিযুক্তি দিয়া হৈছে জুলাই মাহলৈকে পাৰিতোষিকৰ বাবে চিন্তা নাই বুলিও তেওঁ আশ্বস্তি আশ্বাস দিছে তেওঁ ভেঞ্চাৰ স্কুলসমূহ পুনৰ নিৰীক্ষণ কৰা হ'ব বুলিও আশ্বাস প্ৰদান কৰিছে মন্তব্য কৰিছে ডক্টৰ ৰনোজ পেগুৱে কম সময়ৰ ভিতৰত সকলো ঠিক কৰা হ'ব বুলিও মন্তব্য কৰিছে শিক্ষামন্ত্ৰীগৰাকীয়ে একেখন সংবাদমেলতে বিত্তমন্ত্ৰী যিহেতু আছিল অজন্তা নেওগে শিক্ষা বিভাগলৈ বিত্ত বিভাগৰ সহযোগিতা আছে বুলি মন্তব্য কৰে প্ৰভিঞ্চিয়েলাইজেশ্যনৰ জৰিয়তে যিখিনি বিদ্যালয় প্ৰভিঞ্চিয়েলাইজেশ্যনৰ তাত থকা শিক্ষক মানে অধিক সংখ্যকে হল টিউটৰ তেওঁলোকক এইকাৰণে টিউটৰ হিচাপে নিযুক্তি দিব লগা হ'ল কাৰণ আমাৰ শিক্ষক হিচাপে নিযুক্তি দিয়াৰ কাৰণে যি চৰকাৰৰ বিধি আছে আমাৰ NCTৰ গাইডলাইন আছে তাৰ যি ৰিকুইজিট কোৱালিফিকেশ্যন লাগে সেই ৰিকুইজিট কোৱালিফিকেশ্যন টেট বি এড এইটো নথকাৰ কাৰণে আমি তেওঁলোকক টিউটৰ হিচাপে আমি নিযুক্তি দিছোঁ আৰু তেওঁলোকৰ এইটো পাৰিতোষিক তেওঁলোকে লাভ কৰিব আৰু ইয়াৰ ভিতৰত প্ৰায় 9503 গৰাকী এনে টিউটৰ তেওঁলোকে এতিয়া মাৰ্চ এপ্ৰিল মে' এই তিনিমাহৰ পাৰিতোষিক তেওঁলোকে অহাকালি বা পৰহিৰ ভিতৰতে তেওঁলোকে লাভ কৰিব আৰু তেওঁলোকৰ কাৰণে সুখবৰ যে বাকী তিনিটা মাহ যিহেতু আমাৰ জুলাইতহে বাজেট হ'ব জুলাই মাহলৈকে তেওঁলোকৰ পাৰিতোষিকৰ কোনো চিন্তা নাই এই পইচাখিনিও তিনিমাহৰ কাৰণে বিত্ত বিভাগে মুকলি কৰি দিছে জিলা বাছনি কমিটিয়ে আমাক যিখিনি স্কুল আমাক বাছনি কৰি দিছিল সেইখিনি আকৌ ৰাজ্যিক পৰ্যায়ত পুনৰ স্ক্ৰুটিনি কৰা হৈছে আৰু স্ক্ৰুটিনি কৰি পেলাই আমি যিখিনি আইনৰ আওতাত পৰা আমাৰ বিধিসন্মত যিমানখিনি পালোঁ সেইখিনি আমি ইতিমধ্যে আমি প্ৰভিঞ্চিয়েলাইজ কৰিলোঁ বাকী যিখিনি আছে সেইখিনি আমি আকৌ এবাৰ চাম যে তাত কোনোবা যোগ্য স্কুল বা শিক্ষানুষ্ঠান বাদ পৰি গৈছে নেকি সেইখিনি চাম দুই এটা অভিযোগ ক'ৰবাত ক্লেৰিকেল মিষ্টেকৰ কাৰণে টিউটৰ হ'ব লাগিছিল টিচাৰ হ'ল বা টিচাৰ হ'ব লাগিছিল টিউটৰ হৈ আহিছে এনেকুৱা যিখিনি আছে এই ৰেক্টিফিকেশ্যনখিনিও কৰি দিয়া যাব খুব কম সময়ৰ ভিতৰত খুব সোনকালে আমি সিদ্ধান্ত ল'ম খুব সোনকালে মই কৈছোঁ যে ইয়াত আমি বিভিন্ন সংগঠন বিভিন্ন বুদ্ধিজীৱী শিক্ষাবিদ সকলো ষ্টেক হোল্ডাৰ সকলোৰে মতামত গ্ৰহণৰ এটা সিদ্ধান্ত লৈছিলোঁ এই মতামত গ্ৰহণ প্ৰক্ৰিয়াটো আমাৰ সম্পূৰ্ণ হৈ গ'ল এতিয়া সিদ্ধান্ত গ্ৰহণৰ প্ৰক্ৰিয়াটো আছে আৰু আজি 4:30 বজাৰ পৰা সিদ্ধান্ত গ্ৰহণৰ প্ৰক্ৰিয়াটো আৰম্ভ হ'ব এদিন বা দুদিন সময় লাগিব আমি সিদ্ধান্ত ঘোষণা কৰি দিম